জীৱনদায়িনী ৰঙালাওৰ গুটিৰ সাতটা সৰ্বশ্ৰেষ্ঠ গুণাগুণ জানো আহক। ৰঙালাও সম্প্ৰতি বজাৰত উভৈনদী হৈছে বিভিন্ন প্ৰজাতিৰ ৰঙালাও, কিন্তু বহুতে এই ৰঙালাওক অৱজ্ঞা কৰে। আপুনি জানি আচৰিত হ'ব যে আপুনি অৱজ্ঞা কৰা এই ৰঙালাওৰো আছে বহু গুণাগুণ। ৰঙালাওৰ বীজ বা গুটি দেখাত যিমানে সৰু সিমানেই বেছি ইয়াৰ পুষ্টিগত মূল্য। আনকি আপুনি প্ৰতিদিনে ৰাতিপুৱাৰ আহাৰত এক চামুচকৈ খালেও ই আপোনাৰ শৰীৰৰ জিংক, মেগনেছিয়াম আৰু স্বাস্থ্যকৰ চৰ্বিৰ যোগান পূৰণ কৰিব পাৰে। খনিজ পদাৰ্থ, ভিটামিন, উচ্চ আহেৰে সমৃদ্ধ এই বীজ শুকান ফলৰ শ্ৰেণীত পৰে আৰু আমি সাধাৰণতে ইয়াক মিঠাই বা ব্যঞ্জন তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰোঁ, কিন্তু ই স্বাস্থ্যৰ বাবে কোনো গুণে ঔষধতকৈ কম নহয়। প্ৰতিবেদন অনুসৰি ই ফসফৰাছ, মেগনেছিয়াম, আইৰণ, জিংক, কপাৰ, ভিটামিন কে, প্ৰটিন, ফাইবাৰ, ফেটি এচিড, পটাছিয়াম, ভিটামিন বি টু, এণ্টি অক্সিডেণ্টেৰে সমৃদ্ধ, যি আমাক বহুতো ৰোগৰ পৰা সুৰক্ষিত কৰি ৰাখিব পাৰে। ইয়াৰ লাভালাভবোৰৰ বিষয়ে জানো আহক। ৰক্তচাপ নিয়ন্ত্ৰণ কৰে। ৰক্তচাপ নিয়ন্ত্ৰণ কৰাত ৰঙালাওৰ বীজ বা গুটিত থকা মেংগানিজ, কপাৰ, জিংক আৰু ফসফৰাছে সহায় কৰে। ইয়াত থকা বহুতো খনিজ পদাৰ্থই তেজত নিমখৰ পৰিমাণ স্বাভাৱিক কৰে, যাৰ ফলত ৰক্তচাপ নিয়ন্ত্ৰণত থাকে। ই ৰক্তস্ৰোতত থকা শৰ্কৰা শোষণ কৰে, ফলত ৰক্ত শৰ্কৰা নিয়ন্ত্ৰণলৈ আহে। শৰীৰৰ ওজন নিয়ন্ত্ৰণত ৰাখে। ৰঙালাওৰ বীজত উচ্চ আঁহ থাকে, যি আপোনাৰ পেট ভৰাই ৰাখে, ফলত আমাৰ ভোকৰ পৰিমাণ কমি থাকে আৰু আমি কমকৈ খাওঁ। কম খোৱাৰ ফলতে শৰীৰৰ ওজন দ্ৰুত গতিত হ্ৰাস হ'ব পাৰে। মেটাবলিজিম বৃদ্ধি কৰে। ৰঙালাওৰ বীজে শৰীৰত মেটাবলিজিম বৃদ্ধি কৰে। হজম হ'বলৈ সময় লাগে আৰু পেট দীঘলীয়া সময়ৰ বাবে পূৰ্ণ হৈ থাকে। ইয়াৰ ব্যৱহাৰে হজম সম্পৰ্কীয় সমস্যাও আঁতৰ কৰে। ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে। ইয়াত যথেষ্ট জিংক থাকে, যি আমাৰ শৰীৰৰ ৰোগ প্ৰতিৰোধ প্ৰণালী উন্নত কৰে। ৰঙালাওৰ বীজ গ্ৰহণে আমাক চৰ্দি, কাঁহ, জ্বৰ আৰু সকলো ধৰণৰ ভাইৰেল প্ৰভাৱৰ পৰা সুৰক্ষিত কৰি ৰাখে। চুগাৰ বা ৰক্ত শৰ্কৰা নিয়ন্ত্ৰণত ৰাখে। ৰঙালাওৰ বীজৰ ইনচুলিনৰ পৰিমাণ সন্তুলিত কৰাৰ ক্ষমতাও আছে। ই ৰক্তস্ৰোতৰ শৰ্কৰা শোষণ কৰে, ফলত ৰক্ত শৰ্কৰা নিয়ন্ত্ৰণলৈ আহে। ই ডাইজেশ্যন প্ৰক্ৰিয়াটো লেহেম কৰে, যি তেজত শৰ্কৰাৰ পৰিমাণ হ্ৰাস কৰে। তদুপৰি ই পেনক্ৰিয়াজক সঠিক পৰিমাণৰ ইনচুলিন প্ৰস্তুত কৰিবলৈ যথেষ্ট সময় দিয়ে। ৰক্ত শৰ্কৰাৰ স্তৰো স্বাভাৱিক হৈ পৰে, এণ্টি অক্সিডেণ্ট সমৃদ্ধ। ইয়াত বহুতো এণ্টি অক্সিডেণ্ট থাকে, যি আমাৰ চালক মুক্ত ৰেডিকেলৰ পৰা সুৰক্ষিত কৰে। ই যিকোনো ধৰণৰ প্ৰদাহক নিয়ন্ত্ৰণ কৰে আৰু বয়স বৃদ্ধিৰ প্ৰক্ৰিয়াটো লেহেম কৰে। হৃদযন্ত্ৰ স্বাস্থ্যৱান কৰি ৰাখে। ৰঙালাওৰ বীজ বা গুটিয়ে বেয়া কলেষ্টৰেল হ্ৰাস কৰে আৰু ৰক্তচাপ নিয়ন্ত্ৰণ কৰে, যাৰ ফলত হৃদযন্ত্ৰ স্বাস্থ্যৱান হৈ থাকে আৰু যিকোনো ধৰণৰ ৰোগৰ পৰা আঁতৰত ৰাখে। যৌন শক্তি বৃদ্ধি কৰে। ৰঙালাওৰ গুটি নিয়মিত খালে যৌন শক্তি বৃদ্ধি হয়। যৌন দোষৰ বিভিন্ন সমস্যা নাশ কৰে ৰঙালাওৰ গুটিয়ে। ব্যুৰ' ৰিপৰ্ট, অসম টুডে'।